नमस्कार अलिम्पिया स्पोर्ट्स प्रतियोगी दर्शक मैं स्वागत जानसो बर्तमान मैं उपस्थित आसो गुवाहाटी रिफाइनरी फील्ड और एट कथ कब लगे गुवाहाटी रिफाइनरी फील्ड आज एक केम्प स्टार्ट दिव्यांग प्रशिक्षण दी आसे गुवाहाटी ब्लाइंडर एट प्रशिक्षक दले दूजक प्रशिक्षक आहर बाहर इंडिया टीम भाइस केप्टेन आसे और यह मुहूर्त मैं समग्र परवेश भिडिओ जार्णलिस्ट ईदीशक देखा कारण अनुरोध जानसो तक विभिन्न जिलार और यहदे तक खेल निमग्न जी उत्साह उत्साह कि मुहूर्त कब लगे तहत खेल व्यस्त हो इतिम्य चंडीगढ़ आरम्भ हम 24 और 25 अक्टोबर नार्गेश ट्रफी और नार्गेश ट्रफिर कारण दल तो यार निर्वाचन कर 9 तारिखे निर्वाचन हम और यह 14 जनिया एट दल दिल्ली चंडीगढ़ अभिमुखे रावना हम अति सोकाले टीम तो गठन हर पाशते अति सोकाले चंडीगढ़ अभिमुखे रावना हम दल तो इतिम्य नुनमाटी गुवाहाटी रिफाइनरी फील्ड देखा पा गई है B1, B2, B3 केटेगर कारण तक निर्वाचन आरम्भ कर आज प्रथम दिन यह मुहूर्त देखा पा गई है कि दौरे तक खेल निमग्न होकर जी उत्साह उत्साह मैं देखा कारण चेस्ा कर प्राय 15 डिस्ट्रिक्टर 15 डिस्ट्रिक्टर तक पार्टिसिपेट कर 31 जनको खेलु प्राय 31 जनको खेलु यह मुहूर्त गुवाहाटी रिफाइनरी खेलपथार एने खेला निमग्न होकर जीदर खेल उत्साह उत्साह देखिले आम कब लगे तक खेलार मन आसे उल्लेख कर लगे गुवाहाटी गुवाहाटी जिस गुवाहाटी जीदर तक खेली आसे यार नार्गेश ट्रफी लखल सिलेक्शन हम टीम तो तार पास तक जा इंडिया टीम नार्गेश ट्रफी जो तक सिलेक्शन है तार नार्गेश ट्रफिर तक इंडिया टीम एक सिलेक्शन हम पे मैं यह मुहूर्त खेलो कथ पाती चेस्ा कर मुहूर्त आज एज खेलु मैं नगाव नगाव श्रीमंत शंकर मिशन ब्रह्मपुर अंध विद्यालय भले लगे आम 2017 खेलिल इने हॉस्टेल खेलो कि 2017 भिगुदाहते प्राय अनुषान आयोजन कर दिव्यांग महोत्सव तीन खेली आसो उत्साहित हल इतना मैं गम पाल ब्लाइंडर कारण इनका क्रिकेट आए पीछे हॉस्टेल खेलो मैं मन आसे इनको डांगर एन फिल्ड खेल कारण असुविधा एक हुआ ना इतना आम धुनिया आसो सारे जैसे आम इन्स्ट्रक्शन दी आसे आम तैनेसो टीम तो इतना गठन कर 9 तारिखर भर कि कब कि आशादी आशादी चाँ ट्राई करम चेस्ा करम जो सिलेक्ट हो जाओ निश्चय शुभेच्छा थको और एगी खेलो आई मुहूर्त आपुन कौरपर आई है नमस्कार मोर नाम श्री आकाश तेरण मैं यार दौरे नगाव ब्रह्मपुर ब्लाइंड स्कूल आई लगे आज बहुत भल लगे आज प्रथम बार मैंने आगते खेली कि टीम हम सिलेक्शन हिसाब से प्रथम आने बहुत भल लगे क्या असुविधार बर्तमान असुविधा कसुविधा हुआ ना निश्चयको बहुत उत्साह देखा पा गई है मुहूर्त तक खेला निमग्न होकर प्रशिक्षण प्रदान कर मुहूर्त मोर देखा पा गई है केंबागो आए यह मुहूर्त मैं आगे लग पाई गोलाघाटर खेलु मैं चीनी पाई नमस्कार नमस्कार खूब भल लगे इतने मोर नाम श्री हेमंत दत्त गोलाघाटर है इतने खूब भल लगे धुनिया के सर इतने ट्रेन कर ट्रेन कर पे खूब भल लगे जीतु टीम तो गठन कर टीम तो लोक आशादी कि स्थान पा भाने तुम स्थान आम निजर बेस तो देख मैं दी पार्टी धुनिया के स्थान पा आम जानू निजर ऊपर विश्वास तो मेन थक लगे तो आम निश्चय सफल हम पार्टी उत्साह तुम खेल 110% निश्चय बहुत उत्साह मुहूर्त देखा पा गई है तक शाड़ी पाती प्रशिक्षण लैसे मुहूर्त आगी मैं खेल का चेस्ा कर नमस्कार मोर नाम श्री धीराज दास मैं नलबारी पर बहुत भल लगे आज इतने जीतु टीम तो गठन करी आशादी मैं किसुण हम आशादी आसो नपाले मैं इमान दुख नक आम टीम बाहर तक जाते भलि खेली मैं आशा कर निश्चयको तक प्रत्येक गी खेलु खेल ब्लाइंड ब्लाइंड क्रिकेटक इतिम्य उत्साह देखा पा गई है यह मुहूर्त मैं प्रशिक्षक का चेस्ा कर मुहूर्त तहत व्यस्त तथा आम किस कथ पा चेस्ा कर सर सर एक सेकेंड जो पाए बहुत अच्छे लगे मैं पहली बार भी असम आया था ये मैं तो इंटरनेशनल अभी इंडियन प्लेयर आई एम प्लेइंग फॉर T20 वर्ल्ड कप्स एंड ओडीआई वर्ल्ड कप्स फाइनल पाकिस्तान में जीता था हमारा क्रिकेट कैबी क्रिकेट एसोसिएशन ब्लाइंड इन इंडिया बैंगलोर में बोर्ड है
ये तो सारे हमारा हिंदुस्तान में सारे खिलाड़ी ये विजुअल चैलेंजर खिलाड़ी को देश इंडियन टीम पे और क्रिकेट खेलने का मौका एक फैसिलिटी दिया रहे हैं। बहुत अच्छा काम कर रहे कैबिज ने। अभी नेशनल फॉर्मेट एक नेशनल फॉर्मेट में सभी सारे 24 स्टेट्स को बोला कि एक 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 ही जगह में नेशनल टूर्नामेंट कंडक्ट हो रहे हैं कर रहे हैं। इससे सारा अच्छा टैलेंट खिलाड़ी को लेके इंडियन टीम पे सेलेक्ट कर रहे हैं, उन लोग इंडियन टीम पे पार्टिसिपेट कर रहे हैं। इस बार पहली बार ये असम टीम पहली बार ऐसा क्वालिफाई मैचेस खेल रहे हैं, मतलब ये 23rd 24 पोजीशन के लिए पहली बार हमारे ब्लाइंड क्रीम में खेल रहे हैं। मुझे बहुत खुशी है, मेरे लिए मुझे मौका दिया कोचिंग करने इन लोगों का। सारे लोग नया लोग हैं, किसी लोगों को रूल्स भी नहीं पता है। हमारे क्रिकेट में रूल्स ज़्यादा होते हैं, ब्लाइंड B1 B2 B3 मतलब टोटल ब्लाइंड्स पार्शियल साइटेड होते हैं। इसमें सारा हमारा अंडरआर्म क्रिकेट भी होते हैं, रोलिंग भी बॉलिंग अंडरआर्म ही होते हैं। इसमें बहुत सारा क्रिकेट हम सारे सेम रन से सेम रूल्स है, सारे नॉर्मल क्रिकेट जैसे खेलते ऐसा ही। बहुत अच्छा लगे, नए लोग अच्छा परफॉर्मेंस दे रहे हैं। जो टीम है वो क्रिएट होगा थोड़ा 9 अक्टूबर में, क्या कहना चाहेंगे आप? नहीं तो ये तो सिलेक्शन थोड़ा टफ है, परफॉर्मेंस सभी अच्छे कर रहे हैं, मुझे भी थोड़ा टफ है, लेकिन सही अच्छे टीम से सेलेक्ट करूँगा। ये तो क्वालिफाई मैच खेलेंगे, क्वालिफाई मैच पक्का क्वालिफाई होकर फिर नेशनल पक्का खेलेंगे। थैंक यू निश्चयको তেখেতে জনালে তেখেতসকলে প্রশিক্ষণ প্রদান কৰি আছে হুদুর ইতিমধ্যে ইন্ডিয়া টিমৰ তেখেত ভাইস ক্যাপ্টেন হয়। তেখেত এই মুহূৰ্তত দেখা পোৱা গৈছে কি দৰে তেখেতে প্রশিক্ষণ প্রদান কৰিছে এগৰাকী গোলাঘাটৰ দিব্যাংগ শিশু খেলুৱৈক এই মুহূৰ্তত এখেতকে প্রশিক্ষণ প্রদান কৰা দেখা পোৱা গৈছে। এই মুহূৰ্তত আমি আৰু ইয়াৰ দৃশ্য দেখুৱাবলৈ অনুৰোধ জনাম। এই মুহূৰ্তত দেখা পোৱা গৈছে যে গুৱাহাটী রিফাইনেৰী ফিল্ডত এইদৰে দুগুণ উৎসাহেৰে তেখেতসকলে খেলা নিমগ্ন হৈ আছে। আৰু মই দেখাই আছোঁ আমাৰ সমগ্ৰ পৰিৱেশ, ভিডিঅ' জাৰ্ণেলিষ্ট ইদ্ৰিছ আলীয়ে দেখাই আছে গুৱাহাটী ৰিফাইনেৰী সমগ্ৰ পৰিৱেশ। এই মুহূৰ্তত মই ইয়াৰে এগৰাকী শিক্ষকৰ ওচৰলৈ মই যাবলৈ চেষ্টা কৰিম। তেখেতসকলে ব্ৰহ্মপুৰৰ পৰা আহিছে আৰু ব্ৰহ্মপুৰৰ পৰা তেখেতসকলে খেলুৱৈ লৈ আহিছে। কেনেকুৱা ধৰণৰ পৰিকল্পনা আছে সমগ্ৰ বিষয়সমূহ তেখেতৰ লগত পাতিম। মই তেখেতৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত। আপোনাক নমস্কাৰ জনাইছোঁ। নমস্কাৰ। যিহেতু আপুনি ক'ৰ পৰা আহিছে আৰু কি ক'ব? মই ব্ৰহ্মপুৰ ব্লাইণ্ড স্কুলৰ পৰা আহিছোঁ, শ্ৰীমন্ত শংকৰ মিছন অন্ধ বিদ্যালয়ৰ পৰা। আমাৰ 5 ছাত্ৰ আহিছে ইয়াতে আৰু যি টুৰ্ণামেণ্ট ইয়াতে হৈছে সেই টুৰ্ণামেণ্টখনত আমাৰ আচলতে টুৰ্ণামেণ্ট হোৱা নাই, আমাৰ প্ৰশিক্ষণ হৈছে। ইয়াৰ পৰা ছিলেকশ্যন হ'ব অসম টীমৰ কাৰণে, অসম টীমে গৈ পেলাই ছত্তীশগড়ত খেলিব। গতিকে এইটো এটা ভাল টুৰ্ণামেণ্ট আৰু ইয়াত ছিলেকশ্যন যিটো আমাৰ KR365ৰ জৰিয়তে এটা অনুষ্ঠানটো ৰাখিছে ইয়াতে। আৰু আমি দেখিছোঁ বহুত ছাত্ৰ ছাত্ৰী, অসমৰ 5-6 স্কুলৰ পৰা ছাত্ৰ ছাত্ৰীসকল আহিছে, খুব ধুনীয়া এটা প্ৰশিক্ষণ পাইছে। আৰু ইয়াৰ পৰা মই ভাবোঁ অসম টীমটো 12 টীম গঠন হ'ব, খুব উপযুক্ত খেলুৱৈ ওলাব। আৰু পৰৱৰ্তী পৰ্যায়ত তেখেতসকলে জনাইছে যে এটা ভাৰতীয় ক্ৰিকেট টীমতো তেওঁলোকে অংশগ্ৰহণ কৰিব পাৰিব। খুব ডাঙৰ এটা আমি আশা লৈ ইয়াত আহিছোঁ। হয়, বহুত উৎসাহী দেখা গৈছে খেলুৱৈসকল, কি ক'ব? বহুত উৎসাহী আৰু ফিজিকেল ফিটনেছৰ ওপৰতো চাইছোঁ আমি, দেখিছোঁ তেওঁলোকে মানে ইয়াতে ফিল্ডখনত দৌৰিব দিছে, তেওঁলোকে দৌৰিছে আৰু তেওঁলোকৰ মাইণ্ড স্পীডটো যথেষ্ট বেছি, খুবেই ভাল লাগিছে। আমি মানে দেখি পেলাই অভিভূত হৈ পৰিছোঁ। দেখা পোৱা গৈছে যে বহুত খেলুৱৈ যিসকল বাহিৰৰ পৰা আহিছে তেখেতসকলৰ জোতা নাই আৰু আপোনাৰ ধৰি লওক পিন্ধিবলৈ এটা পেণ্ট নাই, ট্ৰেক পেণ্ট নাই, কি ক'ব এই মুহূৰ্তত? মানে এনেকুৱা, তেওঁলোকৰ বহুত প'ৰ ফেমিলিৰ পৰা বিলংছ কৰিছে ছাত্ৰ ছাত্ৰীসকলে। আমি বহুতখিনি কৰিছোঁ তথাপিও বহুত ল'ৰা ছোৱালী ঘৰত সেইখিনি এটা ট্ৰেক পেণ্ট এটা স্পৰ্টিং বা এযোৰ স্পৰ্টছ শ্বু গোটাই দিব নোৱাৰে। গতিকে ইয়াতে ভিগু বৰঠাকুৰ যিগৰাকী এৰেঞ্জাৰ হয় তেওঁ যথেষ্টখিনি কৰিছে ইয়াতে। আৰু এই অনুষ্ঠানটোৰ মূল হ'ল তেখেতে যি অৰ্গেনাইজ কৰিছে, আমি নথৈ সুখী হৈছোঁ। আৰু অনাগত দিনত আমি বিগত দিনত আমি দেখিছোঁ দিব্যাংগ মহোৎসৱ পাতিছে, অন্যান্য ধৰণৰ দিব্যাংগসকলক লৈ বহুত অনুষ্ঠান তেখেতসকলে কৰিছে। আমি তেখেতসকলৰ লগত জড়িত হৈ আছোঁ আৰু আমি আনন্দিত তেওঁলোকৰ লগত কৰি। 9 তাৰিখে অসমৰ টীমটো গঠন কৰা হ'ব, ইয়াৰ ট্ৰেইনিঙৰ পাছতে কি ক'ব এই সন্দৰ্ভত, কিমান আশাবাদী আপুনি? মানে তেওঁলোকৰ যিটো টেলেণ্ট দেখিছোঁ এতিয়া, দৃষ্টিহীন দিব্যাংগ বুলি যিসকলক কয় তেখেতসকলৰ এইটো ভগৱানে দিছে আৰু খুব ভাল টেলেণ্ট আছে। আৰু খেলৰ স্পৰ্টছ মানে যিটো স্পিৰিট বুলি কয় স্পিৰিটটো আছে আৰু মই ভাবোঁ তেওঁলোকে এই টীমটো এটা সবল টীম গঠন কৰিব পাৰিব। দীঘল কোচাৰ আহিছে, কেলকাতাৰ পৰা আহিছে, অন্ধ্ৰৰ পৰা আহিছে, তেওঁলোকে এটা ভাল টীম এটা পাব অসমৰ পৰা।
আৰু আমি নিশ্চয় তাত বিজয়ী হ'ব পাৰিম। নিশ্চয়কৈ আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ। নিশ্চয়কৈ ক'ব লাগিব যে এই মুহূৰ্তত দেখা পোৱা গৈছে ইয়াৰ যি এৰেঞ্জাৰ ভিকু বৈশাখৰ ডাঙৰীয়া এজন খেলুৱৈক এইদৰে পাইছিলে আৰু এই মুহূৰ্তত তেখেতক ক্ৰিয়া কৰি থকা দেখা পোৱা গৈছে। মই এই মুহূৰ্তত ভিকু বৰঠাকুৰ ডাঙৰীয়া ওচৰলৈ আহিম যিহেতু আপুনি এই অসমত যিটো সন্থা গঠন কৰিবলৈ গৈ আছে ব্লাইণ্ড ক্ৰিকেটক লৈ পেলাই আপুনি তাৰ কোৰ্ডিনেটৰ হয়, গতিকে আপুনি কি ক'ব, কেনেকুৱা অনুভৱ আজি আপুনি কেনেকুৱা লাগিছে? মই ভাবোঁ যে এইটো এটা ব্যতিক্ৰমী পদক্ষেপ আৰু আমি চেষ্টা কৰিছোঁ কি তেওঁলোকে এটা সুবিধা পাওক। আৰু আজিলৈ এনেকুৱা হোৱা নাই, ফাৰ্ষ্ট টাইম অসমৰ হৈ পেলাই নাগেশ ট্ৰফিত পাৰ্টিচিপেট কৰিব। আৰু নাগেশ ট্ৰফি এনেকুৱা এটা ট্ৰফি টুৰ্ণামেণ্ট হয় যাৰ দ্বাৰা ভাৰতীয় মানে দৃষ্টিহীন খেলৰ যোনটো টীম হয় ইণ্ডিয়া টীম তাতে ছিলেকশ্যন হয়। আৰু আজিলৈ অসমে কেতিয়াও পাৰ্টিচিপেট কৰা ইতিহাস হ'বলৈ গৈ আছে নহয় জানো, যে যিহেতু নাগেশ ট্ৰফিলৈ অসমৰ পৰা কোনো দল এতিয়ালৈকে যোৱাই নাই, গতিকে সেই ইতিহাস সৃষ্টি কৰিবলৈ গৈ আছে অসমৰ দলটোৱে, যিটো দল আপোনাৰ 9 তাৰিখে মানে গঠন হ'বলৈ গৈ আছে নহয়। ইতিহাস মানে কৰিবলৈ গৈ আছে সেইটো এটাতো হয়েই, লগতে তেওঁলোকৰ যোনটো এটা বেকগ্ৰাউণ্ড, সিহঁতে হাবাই চেণ্ডেল পিন্ধি পেলাই আহিছে, ফটা ট্ৰেক পেণ্ট পিন্ধি পেলাই আহিছে, সিহঁতে ঘৰত যোনটো আমি অলাগতিয়াল হিচাপে পেলাই দিওঁ টি শ্বাৰ্ট তেনেকুৱা পিন্ধি আহিছে। কিন্তু সিহঁতৰ চবতকৈ ডাঙৰ এটা এছেট আছে, সেইটো হৈছে তেওঁলোকৰ মনৰ বল। সিহঁতলৈকে খোজকাঢ়ি আহিছে পল্টন বজাৰৰ পৰা ধৰ্মশালালৈ য'ত আমি আছোঁ, খোজকাঢ়ি আহিছে। কিন্তু তেওঁলোকৰ এটাই হেঁপাহ যাতে তেওঁলোকে সেই খেল খেলে। আজি আমি শাৰীৰিক সক্ষম মানুহবিলাকক সদায় দিছোঁ যি লাগে দিছোঁ, কৰিব চেষ্টা কৰিছোঁ। কিন্তু যোনবোৰ শাৰীৰিকভাৱে অক্ষম তেওঁলোকেওতো স্পৰ্টছ খেলিব লাগে, তেওঁলোকক আমি কিয় চান্স নিদিওঁ? তেখেতসকলে এটা সময়ত ভাৰতৰ এটা নাম উজ্জ্বল কৰিব পাৰে। আৰু এতিয়া পেৰাঅলিম্পিকছত ভাৰতৰ নাম কিমান গৌৰৱ কৰিছে। আৰু সেইটো ক্ষেত্ৰত যদি আমি অসমে এই ক্ষেত্ৰত আমি পদক্ষেপ নলওঁ, স্পেচিয়েলি স্পৰ্টছৰ ক্ষেত্ৰত আৰু এনেকুৱা ধৰণৰ ব্যতিক্ৰমী পদক্ষেপত যদি আমি সঁহাৰি নজনাওঁ, তেতিয়াহ'লে এইটো আমি লাজ পাব লগা কথা। যিহেতু আপোনালোক 9 তাৰিখে গঠন হ'ব, তাৰপিছত আপোনালোক কেনেদৰে আগবাঢ়িব, যিহেতু 24 আৰু 25 তাৰিখে চণ্ডীগড়ত অনুষ্ঠিত হ'বলৈ গৈ আছে নাৰ্গিছ ট্ৰফি। প্ৰথম কথাটো হ'ল কি, আমি আৰ্থিকভাৱে বহুত দুৰ্বল, আমাৰ কোনো ফাণ্ডিং নাই, আৰু তথাপি আমি চেষ্টা কৰিছোঁ যাতে তেওঁলোকক আমি ভালকৈ বেষ্ট অফ দ্য বেষ্ট কোচৰ পৰা ট্ৰেইন আপ কৰাওঁ। আৰু যি হৈ আছে আপুনি কেম্পত দেখিবলৈ পাইছে, আৰু তাৰপিছত এই কেম্পৰ পৰা তেওঁলোকক চণ্ডীগড়লৈ যোনখিনি প্লেয়াৰ্ছ থাকিব, যোনখিনি 14 ছিলেক্টেড প্লেয়াৰ্ছ হ'ব, তেওঁলোকক ফ্লাইটত নিয়া হ'ব, আৰু বাকীখিনি আমি চেষ্টা কৰি আছোঁ আমি বাকীখিনিক ট্ৰেইনত যাতে নিওঁ। কাৰণ কিয়, 2 এদিনত আমি এইটো ক'ব নোৱাৰোঁ কি কোনজন খেলুৱৈ বেছি ভাল, তেওঁলোকক সময় লাগিব। কাৰণ আজিলৈ তেওঁলোকে বছৰ ধৰি দৌৰিব সুযোগ পোৱা নাই, তেওঁলোকে খেলিবলৈ প্লেটফৰ্ম পোৱা নাই, বল এটা অসমত নাপায়, তো আমি তেওঁলোকক সুযোগ দিয়া নাই। এইটো ক'ব নোৱাৰোঁ যে তেওঁলোক খেলিব নোৱাৰে, তেওঁলোকক সুযোগ দিয়া নাই, আৰু সুযোগটো এবাৰ দিবই লাগিব, আৰু সেইটো বাবে আমি কষ্ট কৰিবই লাগিব। নিশ্চয়কৈ এই মুহূৰ্তত ক'ব লাগিব, তেখেতক ধন্যবাদ জ্ঞাপন কৰিব লাগিব যে যিহেতু 14গৰাকীকৈ খেলুৱৈ এই অসম দলৰ কাৰণে গঠন কৰা হ'ব, তেখেতক ফ্লাইটৰ জৰিয়তে চণ্ডীগড়লৈ নিয়া হ'ব, কিন্তু বাকীকেইজন যিহেতু ইয়াতে 31 খেলুৱৈ পাৰ্টিচিপেট কৰিছে, গতিকে বাকীকেইজনৰ যাতে উৎসাহটো ভাগি নাযায় তাৰ বাবে তেখেতে এটা পৰিকল্পনা কৰিছে যে বাকীকেইজন খেলুৱৈকো তেখেতসকলে এই খেলখনৰ কাৰণে লৈ যাব নাৰ্গিছ ট্ৰফি চাবলৈ, নহয় জানো? হয়, আমি সেইটো চেষ্টা কৰিম, যিহেতু আমি কৈছোঁ মাত্ৰ এতিয়ালৈ আমাৰ তাত মাত্ৰ 14,000 টকাৰ বাজেটত আমি কৰি আছোঁ, আৰু আমি চেষ্টা কৰি আছোঁ যাতে তেওঁলোকৰ যোনটো মনৰ উৎসাহ সেইটো যাতে ভাঙিব দিব নোৱাৰোঁ, তেওঁলোকে যাতে আমাৰ নামটো নাম কৰকে, লগতে তেওঁলোকৰ জীৱনৰ এটা এনেকুৱা অভিজ্ঞতা হওক যাতে তেওঁলোকক কেতিয়াও সুযোগ নিদিয়া বুলি ক'ব নোৱাৰে। কিবা আহ্বান থাকিব নেকি এই মুহূৰ্তত চৰকাৰলৈ বা ক্ৰীড়া বিভাগলৈ আপোনাৰ? মই ভাবোঁ হয়তো চাগে মোৰেই ভুল, মই তেওঁলোকৰ লগত যোগাযোগ কৰিব পৰা নাই চাগে, মই ব্যৰ্থ বুলি মই নিজক ভাবোঁ, কিন্তু তেওঁলোকেও এইটো ক্ষেত্ৰত আগবাঢ়িব লাগে, যিহেতু আপোনালোকৰ জৰিয়তে তেওঁলোক আহিছে, চ' তেওঁলোকেও এইটো ক্ষেত্ৰত আগবাঢ়িব লাগে, আৰু এই আমাৰ দৃষ্টিহীনৰ খেলত বা গোটেই দিব্যাংগৰ খেলবিলাকত তেওঁলোকে উৎসাহিত কৰিবলৈ আগবাঢ়ি আহিব লাগে। নিশ্চয়কৈ আপোনালোকৰ যি পৰিকল্পনা সেয়া সফল হ'বলৈ আমি আশা কৰিলোঁ। এই মুহূৰ্তত মোৰ হাতত এটা বল আছে, এই ব্লাইণ্ড ক্ৰিকেটৰ যিটো বল, এই মুহূৰ্তত এইটো এটা শব্দ হয়, জোকাৰি দিলে শব্দ হয়, এই শব্দটো শুনা পাইছে, আৰু শব্দটো শুনি শুনি তেখেতসকলে খেলা নিমগ্ন হৈ থাকে। নিশ্চয়কৈ এই মুহূৰ্তত মই সমগ্ৰ পৰিৱেশটো আকৌ পুনৰবাৰ ইদ্ৰিছক দেখাবৰ কাৰণে অনুৰোধ জনাম, কিদৰে তেখেতসকলে গুৱাহাটী ৰিফাইনৰ খেলপথাৰত প্ৰশিক্ষণ লৈ আছে, আৰু এটা 31-জনীয়া এটা বৃহৎ দলে, বিভিন্ন জিলাৰ পৰা অহা বৃহৎ দলে ইতিমধ্যে খেলত নিমগ্ন হৈ আছে। আমিও আশা কৰিম তেখেতসকলৰ যি সপোন আছে, তেখেতসকলৰ যি উৎসাহ আছে খেলক লৈ পেলাই, ক্ৰিকেটক লৈ যি সপোন আছে, সপোন তেখেতসকলে ফলৱৰ্তী হওক আৰু আগন্তুক দিনত ভাৰত তথা অসমৰ নাম উজ্জ্বল কৰিবলৈ সক্ষম হওক, নাগেশ ট্ৰফিত তেখেতসকলে সফল হওক, আৰু নাগেশ ট্ৰফিত সফল ৰূপায়ণ কৰিলে তেখেতসকলে ইণ্ডিয়া টীমত পাৰ্টিচিপেট কৰাৰ এক সুযোগ লাভ কৰিব। আৰু এই আশাৰে মই চিন্ময় বৰাই বিদায় লৈছোঁ, চাই থাকিব অলিম্পিয়া স্পৰ্টছ, ধন্যবাদ।